মুহুনা জুরি আজুরি কথিয়া তুলিলি, এ সারি পেলালি বুকা, মুহুন আহিম আহিম বুলি মুলই তই নাহিলি, বুকু দিয়ে গলি বেথা, কথালরে এথাত কই মনরে এথা, গুরত কই ও তোর মরম হে মিঠা, আগে না জানিলু এতিয়া বুঝিলু সকলো আসিলে মিশা, মুহুন আজুরি আজুরি কথিয়া তুলিলি, এসারি পেলালি বুকা, মুহুন আজুরি আজুরি কথিয়া তুলিলি, এসারি পেলালি বুকা, মুহুন আহিম আহিম বুলি মুলই তই নাহিলি, বুকু দিয়ে গলি বেথা, কথালরে এথাত কই মনরে এথা, গুরত কই ও তোর মরম হে মিঠা, আগে না জানিলু এতিয়া বুঝিলু সকলো আসিলে মিশা। সোপা গীত গাওঁ, কিন্তু মই কিন্তু পেচাব হোৱা হিচাপে লোৱা নাছিলোঁ। মই যেতিয়া প্ৰথম কেছেট কৰিছিলোঁ 94 মই মেট্ৰিক পাছ কৰি 94 বনাইছিলোঁ হৰত সন্ধিয়া কেছেটটো। তেতিয়া মোৰ হতে আছিল শ্ৰদ্ধা ককাইদেউ বিপিন চৰাংদেৱ, আৰু আছিল মোৰ আমাৰ বিউটি বাইদেউ শৰ্মা, আৰু মই এটা গীত তাত কণ্ঠদান কৰিছিলোঁ প্ৰথম 94 দেই। কি নাম আছিলে সেইটো? হৰত সন্ধিয়া কেছেট, হৰত সন্ধিয়া। সেইটো প্ৰথম মোৰ জীৱনত পানী বন্ধ হৈছিলে ভূপেনজীৰ ঘৰত, ভূপেনজী হান্তালজীৰ ঘৰত। তেতিয়াই মই তাত জুবিনক লগ পাইছিলোঁ আৰু উপশৰ্মা সেই মুখখন দেখিছিলোঁ। তাৰপিছত মই এটা কৰিলোঁ কলিত হৰিনামে হাৰ টুকাৰিত কেছেট। Oh,
পৰা গীত গাওঁ, কিন্তু মই যিটো পেচা হোৱা হিচাপে লোৱা নাছিলোঁ। মই যেতিয়া প্ৰথম কেছেট কৰিছিলোঁ 94 মই মেট্ৰিক পাছ কৰি 94 বনাইছোঁ শৰত সন্ধিয়া কেছেটটো। তেতিয়া মোৰ হতে আছিল শ্ৰদ্ধাৰ ককাইদেউ বিপিন চৰণদেৱ, আৰু আছিল মোৰ আমাৰ বিউটি বাইদেউ শৰ্মা, আৰু মই এটা গীত তাত কণ্ঠদান কৰিছিলোঁ প্ৰথম 94 দেই। কি নাম আছিলে সেইটো? শৰত সন্ধিয়া কেছেট, শৰত সন্ধিয়া। সেইটো প্ৰথম মোৰ জীৱনত পানী বন্ধ হৈছিলে ভূপেনজীৰ ঘৰত, ভূপেনজী হান্তাৰজীৰ ঘৰত। তেতিয়াই মই তাত জুবিনক লগ পাইছিলোঁ আৰু উপশৰ্মা সেই মুখখন দেখিছিলোঁ। তাৰপিছত মই এটা কৰিলোঁ কলিত হৰিনামে হাৰ টোকাৰিটো কেছেট, সেইটো পাই চলিছিলে। বিদ্যাসাগৰ গাইছিলে, মই গাইছিলোঁ বিদ্যালী দাস, তাৰপৰা ৰঞ্জিত গগৈ গাইছিলে, ৰঞ্জিতা আমাৰ মই ৰঞ্জিতা। তাৰপিছত কেছেট নকৰিলোঁ, নকৰিলোঁ ভৰি নকৰিলোঁ। তাৰপৰা তাৰ নেক্সট বছৰ মই আকৌ বাসমণি কৰিলোঁ। মই 2003 চনত কৈছিলোঁ বাসমণি কৈছিলে। বাসমণি মোৰ ছটা সাতটা খণ্ড, সাতটা এলবাম কৰিলোঁ। সাতটা মই লাষ্ট কৰিছিলোঁ 11-12 কৰিলোঁ, ভিডিঅ' কৰিছিলোঁ দুটা। আমাৰ এয়াৰটেল মালিক, আমাৰ এয়াৰটেলৰ মানে নাম হ'ব হেমন্ত গগৈ, তেওঁ দুবাৰ কৰিলে। তাৰপিছত মই নকৰিলোঁ নকৰিলোঁ নকৰিলোঁ। বা এতিয়া মই দুটা এটা গীত মাজে মাজে কেতিয়াবা কৈছোঁ। বহুত কষ্ট কৰি আমি শিল্পী হোৱা। আমি এখন কাঠৰ চাকি চকী বজাই বজাই শিল্পী হোৱা, এখন সামান কাঠৰ চকী সামান বজাই বজাই আমি শিকা। এতিয়া আজিকালি সেইবিলাক দেখিছোঁ, মই নাজানো খালি কিমানখিনি সিহঁতি কৰিছে, কিন্তু মই আজি দেখা নাই এজন শিল্পীয়ে আজি এখন হাৰমনিয়াম বজোৱা দেখা নাই, এখন গীটাৰ বজাবলৈ জনোৱা দেখা নাই, তবলাজন জানে, ঢোলটা বজাবলৈ জানে। মই যেতিয়া গান গাব গৈছোঁ ন, গান গাব যাওঁতে জুবিনদাক এই লগ কওঁ, জুবিনদাক বোলো গান এটা মই গাব লাগে বিচু, কেইটা গান কৈছে ভাই বুলি সুধিব, বোলে এনেকৈ গান কৈছোঁ। খালি এটা গান যে মই নাগাওঁ দেই, কিন্তু তিনিটা চাৰিটা গান দিলে মই গাম, কেছেট নচলিলে পাছত মোৰ বন্ধ নহ'ব, সেনেকৈ কয় জুবিনদাই। বেগা নকয় আৰু মানুহ খুব ভাল, খুব মৰমীয়াল মানুহ। আৰু বোলে ভাই আহ বচোন মোৰ গানটো শুনিদা, শুন আজি মই বাঁহী কেছেট, বাঁহী যেতিয়া বাঁহী বাঁহী গানটো বনাইছে, বাঁহী গানটো গোটেই মই ৰাতিপুৱালৈকে তালত বহি আছোঁ, বাঁহী বাঁহী গানটো বনাইছে ৰাতি, গোটেই ৰাতি মই পাৰ কৰিছোঁ তালত। প্ৰজন মই ভূপেন হাজৰিকা চিনি নাপায়, আজি মহেন্দ্ৰ হাজৰিকা এটা গীত চিনি নাপায়, লোহিত গগৈ চিনি নাপায়, আজি পুৰণা শিল্পীক প্ৰায় আজি নতুন জেনেৰেশ্যনে চিনি নাপায়। এতিয়া অকল এই কিবা বিং বিং গানবিলাক যিকেইটা গায় সেইকেইটাকে চিনি পায়। এই যিখিনি মানুহক হজম কৰিলে, ইমান কষ্ট কৰিলে, সংগীতৰ সংগ্ৰাম কৰিলে, সংগ্ৰাম কৰা মানুহ এতিয়া একেবাৰে মানুহে গুৰুত্ব নিদিয়ে। বিশেষকৈ মহেন্দ্ৰ হাজৰিকা আজি মৰি আছে, তেওঁ ইমান জাতীয় চেতনা গীত গালে, গাই তেওঁ আজি কি হৈছে, তেওঁ আজি এখন আসন নাপায়, এখন এটা বিহু প্ৰগ্ৰেম পাবলৈ দিয়া হয়। আমিতো বাদ দিয়া, আমাৰ আমি সাধাৰণ মানুহ, তেওঁ লাখ লাখ গান কৰিলে ন, হাজাৰ হাজাৰ গীত কৰি গোটেই সঁচা জীৱনৰ সঁচা কথা লিখিছে, জীয়া বাস্তৱটো হেৰাই তেওঁ ৰাখিছে ভিতৰত। আমি পোৱা নাই, আমি পাছে পাছে যাওঁ আচলতে অৰ্থনীতিৰ পৰা। মই যেতিয়া 5 লাখ টকা মোৰ ডুবিলে কেছেটত, 5 লাখ টকা মই এতিয়াও মোৰ কেছেটত মোৰ ডুবি আছে, মই হতাশ হৈ গ'লো মানে, ইমান কেছেট টকা পইচা খৰচ কৰি মোৰ বিনিময় যে টকা ঘূৰি নাহে, মই কেনেকৈ কেছেট কৰিম। আৰু সংসাৰ হ'ল, সংসাৰ হোৱাৰ পাছত মোৰ এতিয়া অৰ্থনীতিটো অৱস্থা দুৰ্বল হৈ আহিলে, এতিয়া ঘৰে চলামনে মই গান কৰিবলৈ পইচা উলিয়াম, সেই দুমোজা পৰিয়ে মই গান গাবলৈ এতিয়া সাহস কৰি সাহস মানে কমি থাকে মনতে। কি আৰু খেতি পথাৰ কৰি চলিছোঁ, গাহৰি এটা পোহোঁ, হাঁহ কেইটামান, কুকুৰা হাঁহ মাছ কেইটামান, কেতিয়াবা ক'ৰবাত হাজিৰা কৰিব লাগে মাজে সময়ে। মোৰ প্ৰয়াস বহুত আছে, মোৰ বহুত প্ৰয়াস আছে, মই সপোন মই ৰাখিছোঁ, জীয়া বাস্তৱটো মই সদায় কৰিবলৈ চেষ্টা কৰি আছোঁ, কিন্তু মোৰ অৰ্থনৈতিক ফালৰ পৰা মই বহুত দুৰ্বল হৈ আছোঁ। এইখন চেনেহী গাঁও আইতাক সুধিলে গম পাওঁ, আইতাৰ কোলাতে মৰমৰ উমতে সাধু শুনি টোপনি যাওঁ, মোৰ আইতা সাধু শুনি টোপনি যাওঁ। এইখন চেনেহী গাঁও আইতাক সুধিলে গম পাওঁ, আইতাৰ কোলাতে মৰমৰ উমতে সাধু শুনি টোপনি যাওঁ, মোৰ আইতা সাধু শুনি টোপনি যাওঁ।